আজি সঁচাকৈ মই বহুত ডাঙৰ হৈ পৰিলোঁ। সৰুৰ পৰা ইচ্ছা থাকে আমি কেতিয়াকৈ ডাঙৰ হওঁ, কিন্তু ডাঙৰ হৈ মই বোধ কৰিছোঁ কিয় ডাঙৰ হ'লোঁ। মা, তোমাক আগতে সৰুতে বহুত আমনি দিছিলোঁ। স্কুলৰ পৰা আহি নানা অজুহাত দেখুৱাই মই খেল খেলিবলৈ গৈছিলোঁ। তুমি তেতিয়া সদায় কৈছিলা, শুন, ঘৰলৈ সোনকালে গুচি আহিবি, নহ'লে চিটিপনিৰ কোব খাবি। কিন্তু মই মনা নাছিলোঁ, মনা নাছিলোঁ যদিও খেলি মেলি আকৌ ঘৰলৈ উভতি আহিছিলোঁ। তুমি মোক মাৰিছিলাও মা, তুমি মোক মাৰিছিলা, ভৰি ধুৱাই দিছিলা। মোৰ জ্বৰ হ'লে তুমি মোক সেই নহৰুৰ তেল লগাই দিছিলা। মই তেতিয়া চিঞৰি চিঞৰি কৈছিলোঁ, মা, এইবিলাক নলগাবি, মই ভাল নাপাওঁ। সেই সময়বিলাক বহুত সোনকালে অতিবাহিত হৈ গ'ল মা। আজি যেতিয়া তুমি মোলৈ ফোন কৰা, তেতিয়া মই তোমাৰ ফোনটো উঠাব নোৱাৰা হ'লোঁ। তুমি ফোন কৰাৰ পাছতো মই তোমাৰ ফোনটো নোঠোৱা হ'লোঁ। অফিচৰ কামৰ অজুহাত দেখুৱাই ঘৰ সংসাৰ হ'ল, নিজৰ এটা নিজৰ পৰিয়াল হৈ গ'ল। কিন্তু পাহৰি গ'লোঁ যে সেই পৰিয়ালৰ মুখ্যজন যেন তুমিয়ে আছিলা। সকলো থাকিও মোৰ ওচৰত সকলো নাই আজি মা। যেতিয়া তুমি মোক ফোন কৰি সুধিছিলা, শুন, এইবাৰ বিহুত ঘৰলৈ আহিবি, মই কৈছিলোঁ কিনো ঘৰলৈ মাতি থাকো, ঘৰত গৈ মই কি কৰিমগৈ, মোৰ ওচৰত সময় নাই, মই ঘৰলৈ আহিব নোৱাৰিম। তোমাৰ আশা, তোমাৰ মোৰ প্ৰতি থকা সকলোখিনি মৰম যেন মই চব মোহাৰি শেষ কৰি পেলাইছিলো। তুমি কি বিচাৰিছিলা মোৰ পৰা? মাত্ৰ নিজৰ ল'ৰাটোৰ মুখখন এবাৰ চাওঁ, তাতকৈ বেছি একোৱেইটো নাছিলে। তোমাৰ মৰমত, তোমাৰ ভাল পোৱাত একো স্বাৰ্থও জড়িত নাছিলে। হয় বা, নদীৰ সমান হ'ব কোন, আইৰ সমান হ'ব কোন, এনেকুৱা নাই মা। আজি মই ডাঙৰ হ'লোঁ, কিন্তু মই ডাঙৰ হোৱাৰ পাছত বিচাৰোঁ মই সৰু হৈ যোৱালৈ, সৰু হৈ সেই আগৰ তোমাৰ মৰমখিনি, তোমাৰ গালি খপনি, তোমাৰ চিকুনি, তোমাৰ চিটিপনিৰ কোব খাবলৈ মন যায় মা। কিন্তু বিচাৰিলেও সেইখিনি আকৌ মই জানো পাম, আকৌ জানো মই ঘূৰাই পাম সেই সময়খিনি মা। হয়তো মই তোমাক ক্ষমা খুজিও ক্ষমা পোৱাৰ মোৰ ওচৰত অধিকাৰ নাই মা। এতিয়া কেৱল তুমি মোৰ বাবে এটা শব্দ হৈ ৰৈ গ'লা মা। মা, মোৰ আৰু ডাঙৰ হোৱাৰ ইচ্ছা নাই মা।